হ্যালো বন্ধু সকল, আজি আপোনালোকে দেখি আছে দা গংগা ৰিভাৰ ছিষ্টেম। আজি আমি গংগা ৰিভাৰৰ বিষয়ে আলোচনা কৰিম। গংগা ৰিভাৰৰ লগত জড়িত বিভিন্ন ধৰণৰ ফেক্টছবিলাক, ইয়াৰ ইম্পৰ্টেঞ্চ, ভাৰতবৰ্ষৰ লগত ৰিলেট কৰি ইয়াৰ বিভিন্ন ধৰণৰ ট্ৰিবিউটাৰী ডিষ্ট্ৰিবিউটাৰী, ইয়াত ক'ত ক'ত কি কি নামেৰে জনা যায়, কি কি ৰিভাৰ ষ্ট্ৰীম লগ লাগি গংগা ৰিভাৰ ফৰ্ম কৰিছে, প্ৰয়াগ কাক কয়, কি কি প্ৰয়াগৰ আমি ইয়াত দেখা পাওঁ, কি কি প্ৰয়াগ দেখা পাওঁ। আমাৰ বিভিন্ন ধৰণৰ এক্সামত আমাৰ 5টা প্ৰয়াগৰ নাম লিখিব দিয়ে, সেই প্ৰয়াগ কাক বোলে বা প্ৰয়াগ কেইটা আমি ক'ত ক'ত পাওঁ, কি কি নদীয়ে প্ৰয়াগ ফৰ্ম কৰে, গোটেই গংগাৰ লাৰ্জেষ্ট ট্ৰিবিউটাৰী, লংগেষ্ট ট্ৰিবিউটাৰী, গংগাৰ বিভিন্ন ধৰণৰ নামবিলাক ক'ত কি ৰোল প্লে কৰিছে, গোটেইখিনি কথা আমি আজি জানিম। গতিকে আহক, দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি আমি যিহেতু গংগা ৰিভাৰৰ বিষয়ে আলোচনা কৰিম, গতিকে প্ৰথমতে আমি ইণ্ডিয়াৰ এটা আভাস লৈ লওঁ। এইখন আমাৰ মৰমৰ ভাৰতবৰ্ষ, এইফালে আছে নেপাল, এইখিনি ভূটান, তাৰ ওপৰত আছে টিবেট, এইখিনি চাইনা, টিবেটখন চাইনাৰে পাৰ্ট, এইখিনি বাংলাদেশ, ইয়াত আছে ম্যানমাৰ, এইকেইখন আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ, ইয়াত আছে বে অৱ বেংগল, ইয়াত আছে শ্ৰীলংকা, ইয়াত আছে আন্দামান আৰু নিপুঞ্জ নিকোবৰ দ্বীপপুঞ্জ, যাৰ আমাৰ ৰাজধানী হ'ল পৰ্ট ব্লেয়াৰ। ইয়াতে আছে সৰু সৰু আইলেণ্ড কেইটামান, যোনকেইটা আমি লক্ষদ্বীপ আইলেণ্ড বুলি কওঁ, যাৰ ৰাজধানী কাভাৰাটি। এইফালে আছে পাকিস্তান, এইফালে আছে আফগানিস্তান, আৰু এইটো আৰেবিয়ান চি। ইয়াৰ তলত আছে শ্ৰীলংকাৰ তলত আছে আমাৰ ইণ্ডিয়ান অ'চেন বা ভাৰত মহাসাগৰ। এইখন আমাৰ মৰমৰ ভাৰতবৰ্ষ, যাৰ ৰাজধানী নতুন দিল্লী। গতিকে যিহেতু আজি আমি গংগা ৰিভাৰৰ কথা আলোচনা কৰোঁ, গতিকে এই ভাৰতবৰ্ষখনৰ কোনখিনি ৰিজনত আমাৰ গংগা ৰিভাৰখন ফ্ল' কৰিছে, সেইখিনি আমি ৰিজনখিনি চাই ল'ম। গতিকে এইখিনি জেগাত আমাৰ গংগা ৰিভাৰখন ফ্ল' কৰিছে, আৰু গংগা ৰিভাৰখন পাৰ হৈছে 5খন ষ্টেটৰ মাজেৰে। ষ্টেট কেইখন কি কি আমি চাম, আৰু গংগা ৰিভাৰখনৰ ৰিভাৰ বেচিন এৰিয়াটো বা ৰিভাৰ ছিষ্টেমটো 15খন ষ্টেটত, প্ৰায় 15খন ষ্টেটত বিয়পি আছে, যাৰ জৰিয়তে এই মাটিখিনি পলসুৱা, খুব পলসুৱা হিচাপে আমি জানো। আৰু এই মাটিখিনিত খুব পপুলেশ্যন খুব বেছি, আপোনালোকে জানে উত্তৰ প্ৰদেশৰ পপুলেশ্যন খুব বহুতেই বেছি, আৰু এই মাটিখিনি পলসুৱা হোৱাৰ বাবে এই খেতিৰ বাবে খুবেই উপযোগী। গতিকে আমি গংগাৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ কথাবিলাক আগলৈ আলোচনা কৰি যাম। গতিকে পোনপ্ৰথমে প্ৰশ্ন, আমাৰ গংগা ৰিভাৰৰ যোনটো লেন্থ আছে সেইটো 2525 কিলোমিটাৰ। গংগা ৰিভাৰখন ফ্ল' কৰিছে 5খন ষ্টেটৰ মাজেৰে, সেই 5খন ষ্টেট কি কি? উত্তৰাখণ্ড, উত্তৰ প্ৰদেশ, বিহাৰ, ঝাৰখণ্ড আৰু ৱেষ্ট বেংগল। তাৰপাছত ই এণ্টাৰ কৰিছে বাংলাদেশত, আৰু বাংলাদেশত আমি গংগা ৰিভাৰক পদ্মা ৰিভাৰ বুলি কওঁ, আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰে যেতিয়া বাংলাদেশত এণ্টাৰ কৰে তাক আমি যমুনা ৰিভাৰ বুলি কওঁ। যমুনা আৰু পদ্মা ৰিভাৰ য'ত লগ লাগে তাৰ পৰা এই নদীখনৰ নাম হৈ পৰে হেমা ৰিভাৰ, আৰু এই হেমা ৰিভাৰখনৰ লগত যেতিয়া বৰাক ৰিভাৰ লগ লাগে তাৰ পৰা আমি এই ৰিভাৰখনক মেঘনা ৰিভাৰ বুলি কওঁ, আৰু এই মেঘনা ৰিভাৰখন যায় বাংলাদেশৰ বে অৱ বেংগলৰ, বে অৱ বেংগলত এণ্টাৰ কৰে, আৰু ই ফৰ্ম কৰে ৱৰ্ল্ডছ লাৰ্জেষ্ট ডেল্টা, যোনটো আমাৰ সুন্দৰবন ডেল্টা। গতিকে আমি গংগা ৰিভাৰৰ অৰিজিন বা ক'ৰ পৰা উৎপত্তি হৈছে বুলি ক'লে গংগোত্ৰী গ্লেচিয়াৰ বুলিয়ে কওঁ বেছিভাগেই, কিন্তু সম্পূৰ্ণ ফেক্টটো আমি নাজানো। গতিকে আজি আমি গংগাৰ গোটেইখিনি অৰিজিনৰ পৰা শেষলৈকে, যদি বাংলাদেশত এণ্টাৰ কৰিছে আৰু গংগাৰ এটা ডিষ্ট্ৰিবিউটৰী আছে যোনটো আমি হুগলি ৰিভাৰ বুলি কওঁ, হুগলি ৰিভাৰখন কলকাতা বা ৱেষ্ট বেংগলৰ থ্ৰুদি ফ্ল' কৰিছে, আৰু কলকাতা চিটিখন এই হুগলি ৰিভাৰৰ পাৰতে অৱস্থিত, আৰু গংগাৰ একমাত্ৰ ডিষ্ট্ৰিবিউটৰী হিচাপে আমি এই হুগলি ৰিভাৰকে জানো। গতিকে ট্ৰিবিউটৰী আৰু ডিষ্ট্ৰিবিউটৰী কাক কয়, গতিকে আপোনালোকে এটা কথা মনত ৰখা উচিত যে এই মূল নদীখনত যেতিয়া কোনোবা এখন নদীয়ে আহি ইয়াত পানী পেলাই দিয়ে আৰু পানীৰ থ্ৰুদি ই কণ্ট্ৰিবিউট কৰে মেইন নদীখনত, বিভিন্ন ধৰণৰ ষ্ট্ৰীমৰ পৰা পানী কঢ়িয়াই আনি এই নদীখনত পেলাই দিয়ে, আৰু এই পানীখিনি ফাৰ্ডাৰ আগলৈ বৈ যায়, তেতিয়া আমি এই নদীবিলাকক কম ট্ৰিবিউটেৰী। আৰু ডিষ্ট্ৰিবিউটাৰী কি ক'ম, আমি এই নদী মেইন নদীখনৰ পৰা যেতিয়া এনেকুৱা এখন ৰিভাৰ ওলাই পিনে মেইন নদীখনৰ পৰা ফালৰি কাটে, ফালৰি কাটি মেইন নদীখনৰ পৰা ৱাটাৰৰ পৰিমাণ এটা এইফালে ফ্ল' কৰি আনে, তেতিয়া আমি এই ৰিভাৰখনক ক'ম ডিষ্ট্ৰিবিউটেৰী। গতিকে আপোনালোকে জানিলে ট্ৰিবিউটাৰী কাক কয় আৰু ডিষ্ট্ৰিবিউটাৰী কাক কয়। গতিকে আপোনালোকে যদি আপোনালোকক মই সুধোঁ এতিয়া এই গংগা ৰিভাৰখনৰ ৰাইট বেংক ট্ৰিবিউটাৰী কোনবিলাক আৰু ৰাইট বেংক ট্ৰিবিউটাৰী কোনবিলাক আৰু লেফ্ট বেংক ট্ৰিবিউটাৰী কোনবিলাক, তেতিয়াহ'লে আপোনালোকে কি ক'ব? গতিকে মই কৈছিলোঁ এই ৰিভাৰখন এনেধৰণে এইফালে ফ্ল' কৰি আছে, গতিকে আপোনালোকে ইয়াতে নিজকে এজিউম কৰক, তেতিয়া আপোনালোকে পাব এইফালে নিজৰ ৰাইট হেণ্ডখন আৰু এইফালে পাব আপোনালোকে নিজৰ লেফ্ট হেণ্ডখন। গতিকে এইবিলাক হ'ব আমাৰ লেফ্ট হেণ্ড ট্ৰিবিউটাৰী, আৰু এইফালৰে যিমান লগ লাগিব সেইবিলাক হ'ব আমাৰ ৰাইট হেণ্ড ট্ৰিবিউটাৰী। গতিকে আজি আমি গংগাৰ বিভিন্ন ধৰণৰ ট্ৰিবিউটাৰীবিলাক আলোচনা কৰিম।
গতিকে আপোনালোকে দেখি আছে মই ইয়াতে সম্পূৰ্ণ গংগা ৰিভাৰ বেচিনটো ড্ৰ কৰিছোঁ উইদাউট মেপ। মই ইয়াতে মেপৰ কোনো ধৰণৰ আউটলাইন ব্যৱহাৰ কৰা নাই, অকল আমাৰ ৰিভাৰ বেচিনটো ড্ৰ কৰিছোঁ আপোনালোকে দেখি আছে। আৰু এই ৰিভাৰ বেচিনটোত মই ড্ৰ কৰি পিনে আপোনালোকক এতিয়া গোটেইখিনি কথা বুজাই দিম। গতিকে গংগা ৰিভাৰখনৰ আমি উৎপত্তিস্থল আলোচনা কৰাৰ আগতে মই এটা কথা কওঁ, গংগা ৰিভাৰখনৰ ধাৰ্মিক মহত্ব আমাৰ ভাৰতবৰ্ষত খুব বহুত বেছি। আৰু এই গংগা ৰিভাৰখনক আমি যোনটো ভাৰতবৰ্ষৰ এটা ডাঙৰ পাৰ্ট বা 15খন ষ্টেটৰ এৰিয়া এটা কভাৰ কৰে বা 26.2% এৰিয়া কভাৰ কৰে এই গংগা ৰিভাৰখনৰ ৰিভাৰ বেচিনে। গতিকে আমাৰ ভাৰতবৰ্ষৰ অস্তিত্বত এই গংগা ৰিভাৰখনৰ ইম্পৰ্টেঞ্চ বহুত বেছি। সেইবাবে আমি এই গংগা ৰিভাৰখনক 2008 নেশ্যনেল ৰিভাৰ হিচাপে ডিক্লেয়াৰ কৰিছিলোঁ আৰু 2008 পৰা আমি ভাৰতবৰ্ষৰ নেশ্যনেল ৰিভাৰ গংগা হিচাপে জানো। আৰু গংগা ৰিভাৰক এটা মানুহৰ দৰ্জা বা প্ৰয়োজনীয়তা দিয়া হৈছে, মানুহ হিচাপে গণ্য কৰা হয় গংগা ৰিভাৰক আৰু ইয়াৰ ধাৰ্মিক মহত্ব খুব বেছি। গতিকে আমি গংগাৰ অৰিজিনেট বা অৰিজিন পইণ্ট বা উৎপত্তিস্থলবিলাক আলোচনা কৰিম। উত্তৰাখণ্ডত এইফালে এটা গ্লেচিয়াৰ আছে, উত্তৰাখণ্ডৰ ওপৰফালে, যোনটোৰ নাম হ'ল চাটোপান্ত গ্লেচিয়াৰ। এই চাটোপান্ত গ্লেচিয়াৰৰ পৰা এখন এনেকৈ চাউথৱাৰ্ড ফালে নদী ফ্ল' কৰিছে আৰু তাৰ পেৰেলাইল হিচাপে ইয়াতে এটা গ্লেচিয়াৰ আছে যাৰ নাম আমি কওঁ গংগোত্ৰী গ্লেচিয়াৰ। আৰু এই গংগোত্ৰী গ্লেচিয়াৰৰ পৰা এখন নদী ফ্ল' কৰি এই চাটোপান্ত গ্লেচিয়াৰৰ পৰা ওলোৱা নদীখনৰ লগত এই পইণ্টটোত লগ লাগিছে আৰু এই পইণ্টটোক কওঁ আমি দেৱপ্ৰয়াগ। এই দেৱপ্ৰয়াগৰ পৰা এই আগলৈকে ফ্ল' কৰা নদীখনকে আমি গংগা বুলি কওঁ। এই গংগা নদীখন এই দুখন ৰিভাৰ লগ লাগি পিনে অৰিজিন হৈছে আৰু এই চাটোপান্ত গ্লেচিয়াৰৰ পৰা এই অৰিজিন হোৱা নদীখনৰ নাম হ'ল অলকনন্দা ৰিভাৰ। আৰু এই গংগোত্ৰী গ্লেচিয়াৰৰ পৰা অৰিজিন হোৱা এই ৰিভাৰখনৰ নাম হ'ল ভাগীৰথী ৰিভাৰ। আৰু এই লগ হোৱা পইণ্টটো হ'ল গাঢ়ৱাল ৰিজন বুলি কওঁ আমি, যোনটো গাঢ়ৱাল ৰিজন দেৱপ্ৰয়াগ বুলি কওঁ। এই দেৱপ্ৰয়াগত গাঢ়ৱাল ৰিজনত যোনটো এই ভাগীৰথী আৰু অলকনন্দা ৰিভাৰে লগ হৈ ফৰ্ম কৰিছে এই গংগা ৰিভাৰৰ। গতিকে এইটো আমি দেৱপ্ৰয়াগ বুলি ক'লোঁ। প্ৰয়াগ কাক বোলে? প্ৰয়াগ যেতিয়া দুখন নদী লগ হৈ এটা পইণ্ট গঠন কৰে এই পইণ্টটোক আমি প্ৰয়াগ বুলি কওঁ। গতিকে এই প্ৰয়াগটোৰ আগতে এইফালে আৰু চাৰিটা প্ৰয়াগ আছে। আমি বিভিন্ন ধৰণৰ এক্সামত এই চাৰিটা প্ৰয়াগৰ নাম লিখিব অহা দেখা পাওঁ, কি কি নদীয়ে লগ হৈ এই প্ৰয়াগকেইটা ফৰ্ম কৰিছে। গতিকে আমি এই কথাখিনি ভালদৰে ডিছকাছ কৰিম, প্ৰয়াগকেইটা কোনটো প্ৰয়াগ আমি কি বুলি কওঁ আৰু কোনটো প্ৰয়াগ ক'ত লগ লাগিছে আৰু কোনখিনি জেগাত কি নদীয়ে লগ লাগি এই অলকনন্দা ৰিভাৰৰ লগত কি প্ৰয়াগ ফৰ্ম কৰিছে। গতিকে আমি জানিলোঁ যে এইটো হ'ল চাটোপান্ত গ্লেচিয়াৰ, এইটো গংগোত্ৰী গ্লেচিয়াৰ, এইখন ভাগীৰথী ৰিভাৰ আৰু এইখন অলকনন্দা ৰিভাৰ। গতিকে এই অলকনন্দা ৰিভাৰত এইফালৰ পৰা লগ হৈ এখন নদী লগ হৈছে, এই নদীখনৰ নাম হ'ল ধলি গংগা। এইফালৰ পৰা এখন নদী লগ হৈছে, এই নদীখনৰ নাম হ'ল নন্দাকিনি। আৰু এখন নদী এইফালৰ পৰা লগ হৈছে, এই নদীখনৰ নাম হ'ল পিণ্ডাৰ বা পিণ্ডিকি ৰিভাৰ। আৰু ইমানমানৰ পৰা অৰিজিন হয় এখন ৰিভাৰ ইয়াতে লগ লাগিছে, যোনখনৰ নাম হ'ল মন্দাকিনি। এইখন হ'ল ধলি গংগা, এইখন নন্দাকিনি, এইখন হ'ল পিণ্ডিকি ৰিভাৰ আৰু এইখন হ'ল মন্দাকিনি ৰিভাৰ। গতিকে এই ধলি গংগা এই অলকনন্দা ৰিভাৰৰ লগত লগ লাগি এই পইণ্টটোত লগ লাগিছে আৰু এই পইণ্টটোক আমি কওঁ বিষ্ণুপ্ৰয়াগ। আৰু এই নন্দাকিনি ৰিভাৰখন আহি অলকনন্দা ৰিভাৰৰ লগত যোনটো পইণ্টত লগ লাগিছে সেইটোক কওঁ আমি নন্দপ্ৰয়াগ। তাৰপাছত এই পিণ্ডিকি ৰিভাৰখনে এই অলকনন্দা ৰিভাৰৰ লগত লগ লাগি এটা প্ৰয়াগ সৃষ্টি কৰিছে, এই প্ৰয়াগটোক কওঁ আমি ৰুদ্ৰপ্ৰয়াগ। এইটো কৰ্ণপ্ৰয়াগ বুলি কওঁ, এইটো আমাৰ কৰ্ণপ্ৰয়াগ, এইটো আমাৰ বিষ্ণুপ্ৰয়াগ, এইটো আমাৰ নন্দপ্ৰয়াগ, এইটো আমাৰ কৰ্ণপ্ৰয়াগ। আৰু এই মন্দাকিনী ৰিভাৰখনে লগ হৈ এই ইয়াতে এটা প্ৰয়াগৰ সৃষ্টি কৰিছে, এই প্ৰয়াগটোক কওঁ আমি ৰুদ্ৰপ্ৰয়াগ। গতিকে আপোনালোকে গম পালে চাটোপান্ত গ্লেচিয়াৰৰ পৰা অলকনন্দা ৰিভাৰ ফৰ্ম হৈছে, গংগোত্ৰী গ্লেচিয়াৰৰ পৰা আমাৰ ভাগীৰথী ৰিভাৰ ফৰ্ম হৈ দেৱপ্ৰয়াগত লগ লাগি দেৱপ্ৰয়াগৰ পৰা গংগা ৰিভাৰ ফৰ্ম হৈছে। আৰু এই দেৱপ্ৰয়াগৰ আগত চাৰিটা ইম্পৰ্টেণ্ট প্ৰয়াগ আছে, এই প্ৰয়াগকেইটা হ'ল এই অলকনন্দা ৰিভাৰখনত এই ধলি গংগা বোলা ৰিভাৰখন লগ লাগি ইয়াতে সৃষ্টি কৰিছে বিষ্ণুপ্ৰয়াগ। নন্দাকিনী বোলা ৰিভাৰখনে লগ লাগি ধলি গংগাৰ পিছত ইয়াতে সৃষ্টি কৰিছে নন্দপ্ৰয়াগ।
ইয়াৰ পৰা পিণ্ডিকি ৰিভাৰে লগ লাগি অলকনন্দাৰ লগত সৃষ্টি কৰিছে কৰ্ণপ্ৰয়াগ, আৰু ইয়াতে মাণ্ডাকিনী ৰিভাৰে লগ লাগি অলকনন্দাৰ লগত ফৰ্ম কৰিছে ৰুদ্ৰপ্ৰয়াগ। গতিকে এইকেইটা প্ৰয়াগ আমাক এক্সামত প্ৰায়ে সোধা দেখা যায়। গতিকে আপোনালোকে জানিলে এই চাৰিটা বা পাঁচটা প্ৰয়াগ কি কি, বা দেৱ প্ৰয়াগৰ আগত চাৰিটা প্ৰয়াগ আৰু কি কি আছে, আৰু কি কি ৰিভাৰে লগ লাগি অলকনন্দাৰ লগত এইকেইটা ৰিভাৰ ফৰ্ম কৰিছে। গতিকে এই অলকনন্দা ৰিভাৰ আৰু এই ভাগীৰথী ৰিভাৰ লগ লাগি দেৱ প্ৰয়াগত গংগা ৰিভাৰ ফৰ্ম কৰিছে, আৰু ইয়াৰ এই দেৱ প্ৰয়াগৰ পৰা যেতিয়া এইখন নদী ওলায়, এইখন নদীকে আমি গংগা ৰিভাৰ বুলি কওঁ। গতিকে মই এইখন গংগা ৰিভাৰ বেচিন ড্ৰ কৰিছিলোঁ, গতিকে আপোনালোকে দেখি আছে এইটো হ'ল চাটোপন্থ গ্লেচিয়াৰ। চাটোপন্থ গ্লেচিয়াৰৰ পৰা এই অলকনন্দা নদীখন ফৰ্ম হৈ ইয়াতে দেৱ প্ৰয়াগত লগ লাগিছে, আৰু এই দেৱ প্ৰয়াগৰ পৰা এইখন নদীক আমি গংগা বুলি কওঁ। এই দেৱ প্ৰয়াগত লগ হোৱাৰ পাছত আপোনালোকে দেখিছে এই ধলি গংগা ৰিভাৰখন অলকনন্দাৰ লগত লগ লাগি সৃষ্টি কৰিছে বিষ্ণু প্ৰয়াগ। এই নন্দাকিনী ৰিভাৰখন অলকনন্দাৰ লগত লগ লাগি সৃষ্টি কৰিছে আমাৰ নন্দ প্ৰয়াগ। এই তিনি নম্বৰতে পিণ্ডিকি ৰিভাৰখন অলকনন্দাৰ লগত লগ লাগি সৃষ্টি কৰিছে আমাৰ কৰ্ণপ্ৰয়াগ। চাৰি নম্বৰতে আমাৰ এই মাণ্ডাকিনী ৰিভাৰখন অলকনন্দাৰ লগত লগ লাগি সৃষ্টি কৰিছে ৰুদ্ৰপ্ৰয়াগ। গতিকে তাৰপাছত আছে এই দেৱ প্ৰয়াগ। গতিকে গতিকে আপোনালোকে দেখিছে এই অলকনন্দা ৰিভাৰ চাটোপন গ্লেচিয়াৰৰ পৰা, আৰু এই গংগোত্ৰী ৰিভাৰ আমাৰ গংগোত্ৰী গ্লেচিয়াৰৰ পৰা আমাৰ এই ভাগীৰথী ৰিভাৰখন এই দেৱ প্ৰয়াগত লগ লাগি এই গংগা ৰিভাৰখন ফৰ্ম কৰিছে। গতিকে আমাৰ এইখিনি পাৰ্ট এতিয়া ক্লিয়াৰ। গতিকে ইয়াতকৈ আমি আগত চাম। গতিকে এই গংগা ৰিভাৰখন আহি আহি হৰিদ্বাৰত এণ্টাৰ কৰিছে, যোনটো এই হৰিদ্বাৰ পইণ্টৰ পৰা আমি এই গংগা ৰিভাৰখনক কওঁ যে প্লেইন এৰিয়াত এণ্টাৰ কৰা বুলি। এই হৰিদ্বাৰৰ পৰা আমি ধৰি লওঁ যে গংগা ৰিভাৰখনে আমাৰ প্লেইন এৰিয়াত এণ্টাৰ কৰিছে। গতিকে আমি নেক্সট চাম। গতিকে আপোনালোকে এই কান্নৌজ বোলা পইণ্টটো দেখি আছে, এই কান্নৌজ বোলা পইণ্টটোত এখন ৰিভাৰ আহি লগ হৈছে। এই ৰিভাৰখনৰ নাম হ'ল ৰামগংগা। এই ৰামগংগা ৰিভাৰখনৰ উত্তৰ প্ৰদেশ নহয়, উত্তৰাখণ্ডতে ফৰ্ম হৈছে। উত্তৰাখণ্ডত ফৰ্ম হৈ ইউটাৰ্ণ লৈ পিনে এই নদীখনে কান্নৌজ বোলা পইণ্টটোত লগ হৈছে, যোনটো আমাৰ উত্তৰ প্ৰদেশৰ। এই কান্নৌজত লগ হয় আমাৰ এই ৰামগংগা নদীখন, আৰু এই ৰামগংগা নদীখন আমাৰ গংগাৰ ফাৰ্ষ্ট ট্ৰিবিউটেৰী। গতিকে এই ৰামগংগাৰ পিছত আমি এই ত্ৰিবিউটাৰীকেইখন নাচাওঁ এতিয়া। গতিকে আমি এতিয়া এই যমুনা নদীখন চাম। প্ৰয়াগৰাজত গংগাৰ লগত যমুনা নদী লগ লাগি এই প্ৰয়াগৰাজ, যোনটো আমাৰ উত্তৰ প্ৰদেশৰ এলাহাবাদ বুলি কওঁ, এই এলাহাবাদত যমুনা নদীয়ে আমাৰ গংগাৰ লগত লগ লাগিছে। আৰু এই যমুনা নদীক আমি এতিয়া অলপ ষ্টাডি কৰিম। গতিকে আপোনালোকে দেখিছিলে যে এই চাটোপন গ্লেচিয়াৰৰ পৰা আৰু এই গংগোত্ৰী গ্লেচিয়াৰৰ পৰা নদী দুখন ওলাই দেৱ প্ৰয়াগত লগ হৈছিলে, তাৰপাছত এনেকুৱা আগলৈ গৈছিলে। গতিকে ইয়াতে আৰু এটা গ্লেচিয়াৰ আছে, যিটো আমি যমুনত্ৰী গ্লেচিয়াৰ বুলি কওঁ। এই গ্লেচিয়াৰৰ পৰা এখন নদী লগ হৈ এনেকৈ আহি আহি গংগাৰ পেৰেলেল হৈ ইয়াতে লগ লাগিছে, আৰু ইয়াতে আমি কওঁ এইটো এলাহাবাদ বা প্ৰয়াগৰাজ বুলি, যোনটো আমাৰ উত্তৰ প্ৰদেশত আছে। আৰু এই নদীখনৰ নাম হ'ল যমুনা ৰিভাৰ। এই যমুনা ৰিভাৰখন যমুনত্ৰী গ্লেচিয়াৰৰ পৰা অৰিজিনেট হৈ আমাৰ গংগাৰ লগত লগ লাগিছে, যোনটো প্ৰয়াগৰাজ আছে এই প্ৰয়াগৰাজত। গতিকে এই যমুনা নদীখন আমাৰ গংগাৰ লংগেষ্ট ট্ৰিবিউটাৰী বুলি আমি ক'ব পাৰোঁ। গংগাৰ লংগেষ্ট ট্ৰিবিউটাৰী হ'ল যমুনা ৰিভাৰ, আৰু ইয়াৰ উৎপত্তিস্থলটো হ'ল আমাৰ যমুনত্ৰী গ্লেচিয়াৰ। গতিকে যমুনত্ৰী গ্লেচিয়াৰৰ পৰা যমুনা ৰিভাৰ ফৰ্ম হৈ প্ৰয়াগৰাজত আমাৰ গংগা নদীৰ লগত মিলিত হৈ নেক্সট গংগা হিচাপে ফ্ল' কৰিছে। গতিকে আমি যমুনা নদীৰ এখন ট্ৰিবিউটাৰী চাম এতিয়া। এইখিনিতে আমাৰ ইটাৱা বুলি জেগা এটা আছে। ইটাৱা বুলি জেগা এটাত এনেকৈ এখন নদী আহি এইফালে লগ হৈছে, এইফালে আমাৰ যমুনা নদীৰ লগত লগ হৈছে, যোনটো আমি চম্বল ৰিভাৰ বুলি কওঁ। এই চম্বল ৰিভাৰটো অৰিজিনেট হৈছে যোনটো আমাৰ জনাপাও হিল মধ্যপ্ৰদেশৰ পৰা, যোনটো আমাৰ ইন্দোৰ ৰিজন বুলি কওঁ। ইন্দোৰৰ পৰা আহি চম্বল ৰিজাল্টখন ইটাৱাত, চম্বল ৰিভাৰখন ইটাৱাত আমাৰ যমুনাৰ লগত লগ হৈছে। আৰু এই চম্বল ৰিভাৰখনৰ এখন ট্ৰিবিউটাৰী আছে, যোনখনক আমি চিপ্ৰা ৰিভাৰ বুলি কওঁ। এই চিপ্ৰা ৰিভাৰখন মধ্যপ্ৰদেশৰ পৰা অৰিজিনেট হৈ আমাৰ চম্বল ৰিভাৰৰ লগত লগ লাগি এই চম্বল ৰিভাৰখন যমুনাৰ লগত লগ লাগিছে। গতিকে আপোনালোকে ক'ব পাৰে গংগা নদীৰ ট্ৰিবিউটাৰী হ'ল যমুনা নদী, যমুনা নদীৰ ট্ৰিবিউটাৰী হ'ল চম্বল নদী, আৰু এই চম্বল নদীৰ ট্ৰিবিউটাৰী হ'ল চিপ্ৰা নদী। গতিকে চিপ্ৰা নদীয়ে
চম্বলত লগ লাগি চম্বল ৰিভাৰ যমুনাত লগ লাগিছে আৰু যমুনা ৰিভাৰখন লগ লাগিছে গংগাত যোনটো আমাৰ প্ৰয়াগৰাজত আছে। প্ৰয়াগৰাজত যমুনা ৰিভাৰ গংগাৰ লগত লগ লাগিছে। গতিকে এইখিনিতে চম্বল ৰিভাৰ পাৰ হৈ এইখিনিতে যমুনাত আৰু এখন ৰিভাৰ লগ লাগিছে বিন্ধ্যা মাউণ্টেইনৰ পৰা অৰিজিনেট হৈ পিনে, যোনখনক আমি বেটুৱা ৰিভাৰ বুলি কওঁ। এই বেটুৱা ৰিভাৰখনো আমাৰ যমুনাৰ হ'ল এখন ট্ৰিবিউটাৰী। গতিকে এই বেটুৱা ৰিভাৰ পাৰ হৈ এইখিনিতে আৰু এখন আমাৰ নদী লগ লাগিছে, যোনখনক আমি কেন ৰিভাৰ বুলি কওঁ। এই কেন ৰিভাৰখন কাইমুৰ হিলছৰ পৰা অৰিজিনেট হৈ আমাৰ যমুনাৰ লগত লগ লাগিছে আৰু তাৰ পাছত যায় যমুনা নদীখন আমাৰ প্ৰয়াগৰাজত গংগাৰ লগত লগ লাগিছে। গতিকে আপোনালোকে ইয়াত চাব পাৰে, এই যমুনাত্ৰী গ্লেচিয়াৰৰ পৰা এই যমুনা ৰিভাৰ ফৰ্ম হৈ এই প্ৰয়াগৰাজত গংগাৰ লগত লগ লাগিছে। তাৰ আগতে এই চম্বল ৰিভাৰ যোনটো আমাৰ জানাপাও হিলৰ পৰা ফৰ্ম হৈ চম্বল ৰিভাৰ যমুনাত পৰিছে, যোনটো আমাৰ ইটাৱা ৰিজন আছে তাতে, আৰু আমাৰ চিপ্ৰা ৰিভাৰখন চম্বলত পৰিছে এমপিৰ পৰা ফৰ্ম হৈ পিনে। তাৰপাছত আমাৰ এই বেটুৱা ৰিভাৰখন বিন্ধ্যা মাউণ্টেইনত ফৰ্ম হৈ যমুনাত পৰিছে, তাৰ পাছতে আমাৰ কেন ৰিভাৰখন কেইমুৰ হিলছৰ পৰা ফৰ্ম হৈ যমুনাত পৰিছে আৰু যমুনাখন গৈ প্ৰয়াগৰাজত গংগাত মিলিত হৈছে। গতিকে এতিয়া আমি তাৰ আগত ষ্টাডি কৰিম। গতিকে নেক্সট এখন এটা লেক আছে উত্তৰ প্ৰদেশত, যোনটো আমি ফুলহৰ লেক বুলি কওঁ, এই লেকটোৰ পৰা এখন ৰিভাৰ ফৰ্ম হৈছে। এই ৰিভাৰখন আহি প্ৰয়াগৰাজৰ পাছত যোনটো আমাৰ গাজীপুৰ বুলি কওঁ উত্তৰ প্ৰদেশৰ, এই গাজীপুৰত আহি গংগাৰ লগত লগ হৈছে আৰু এই নদীখনৰ নামেই হ'ল গোমটী ৰিভাৰ। এই গোমটী ৰিভাৰখন আহি যোনটো আমাৰ ফুলহাৰ লেকৰ পৰা অৰিজিনেট হৈছে উত্তৰ প্ৰদেশৰ, গোমটী ৰিভাৰখন আহি পিনে আমাৰ এনেকৈ আহি আমাৰ এই গাজীপুৰত আমাৰ গংগাৰ লগত লগ লাগিছে, যোনটো আমাৰ ফুলহাৰ লেকৰ পৰা অৰিজিনেট হৈছে। আৰু এইখনেই আমাৰ গংগাৰ এনেকুৱা এখন ট্ৰিবিউটাৰী যোনটো এটা লেকৰ পৰা অৰিজিনেট হৈছে। গতিকে পৰীক্ষাত এইটো প্ৰশ্ন সোধা দেখা যায় যে লেকৰ পৰা অৰিজিন হোৱা আমাৰ গংগাৰ একমাত্ৰ ট্ৰিবিউটাৰীটোৰ নাম হ'ল গোমটী ৰিভাৰ। তাৰপাছত আমাৰ গংগা ৰিভাৰ গোমটী ৰিভাৰৰ লগত লগ হৈ আগবাঢ়িছে আৰু এই ছাপ্ৰা ৰিজন, এই ছাপ্ৰাটো হ'ল বিহাৰত আছে। এই ছাপ্ৰা ৰিজন বিহাৰত আমাৰ এখন নদী লগ লাগিছে। এই নদীখন উত্তৰাখণ্ডত ফৰ্ম হৈছে, দুটা ৰিভাৰে ফৰ্ম হৈছে, এটা আমি কালী ৰিভাৰ বুলি কওঁ আৰু এটা আমি কৰ্ণালী ৰিভাৰ বুলি কওঁ। এই কালী আৰু কৰ্ণালী ৰিভাৰ একলগ হৈছে, একলগ হৈ পিনে আহি ঘাগ্ৰা ৰিভাৰ ফৰ্ম কৰে। ঘাগ্ৰা ৰিভাৰ আহি ছাপ্ৰা ৰিজনত গংগাৰ লগত লগ লাগিছে। গতিকে উত্তৰাখণ্ডত ফৰ্ম হোৱা কালী ৰিভাৰ আৰু কৰ্ণালী ৰিভাৰ লগ হৈছে, লগ হৈ ঘাগ্ৰা ৰিভাৰ ফৰ্ম কৰি এই ঘাগ্ৰা ৰিভাৰখন আমাৰ গংগাৰ লগত মিলিত হৈছে, যোনটো আমাৰ ছাপ্ৰা ৰিজন আমাৰ বিহাৰত আছে। তাৰপাছত আমাৰ গংগা ৰিভাৰ আগুৱাই আহি আহি পাটনা, পাটনাৰ পাছত সোণপুৰ পাৰ হৈ যোনটো আমাৰ কুৰ্চিলা ৰিজন আছে, কুৰ্চিলা ৰিজন পাৰ হৈ আমাৰ এনেকৈ হুগলী পাৰ হৈ ৱেষ্ট বেংগল পাৰ হৈ পিনে বাংলাদেশত ফৰ্ম কৰিছে। গতিকে আমি এতিয়া চালোঁ এই ঘাগ্ৰা ৰিভাৰ, গতিকে তাৰ নেক্সট আমি চাম এটা সোণ ৰিভাৰ। ইয়াতে এটা আপোনালোকে চাব পাৰে আমাৰকণ্টক বুলি এটা লেক আছে, লেক নহয় এইটো এটা ৰিজন আমাৰকণ্টক। আমাৰকণ্টক হিলছ এটা বা উচ্চভূমি এটা আছে, এই উচ্চভূমিৰ পৰা দুখন ৰিভাৰ ফৰ্ম হৈছে, এখন এনেকৈ নৰ্থৰ ফালে গতিকে আপোনালোকে ঘাগ্ৰা ৰিভাৰটো ইতিমধ্যে আমি পঢ়িলোঁ। এই ঘাগ্ৰা ৰিভাৰটো আমাৰ গংগা নদীৰ সকলোতকৈ লাৰ্জেষ্ট ট্ৰিবিউটাৰী। আৰু আমি লাৰ্জেষ্ট বুলি কওঁ, আমাৰ এই ঘাগ্ৰা নদীয়ে যিমান ভলিউম ৱাটাৰ আনি, যিমানখিনি এমাউণ্টত ৱাটাৰ আনি আমাৰ এই গংগাত ৰিভাৰত পেলায়, এই এমাউণ্টটো এই সকলোখিনি ট্ৰিবিউটাৰীয়ে যিমানখিনি পেলায় তাতকৈ বেছি। গতিকে আমি এই ঘাগ্ৰা ৰিভাৰটো আমি গংগা নদীৰ সকলোতকৈ লাৰ্জেষ্ট ট্ৰিবিউটাৰী বুলি কওঁ। আৰু লংগেষ্ট ট্ৰিবিউটাৰীটো হ'ল যমুনা। গতিকে আমি ইতিমধ্যে ষ্টাডি কৰিলোঁ যে আমাৰকণ্টকৰ পৰা দুখন ৰিভাৰ ফৰ্ম হৈছে, এখন ছাউথৰ ফালে আৰু এখন নৰ্থৰ ফালে। ছাউথৰ ফালে যোৱা নদীখনৰ নাম হ'ল সোণ ৰিভাৰ আৰু নৰ্থৰ ফালে যোৱা নদীখনৰ নাম হ'ল নৰ্মদা ৰিভাৰ। সোণ ৰিভাৰে আহি পাটনা ৰিজনত আমাৰ গংগাৰ লগত এণ্টাৰ কৰিছে।
গতিকে নেক্সট আমি চাম গণ্ডক ৰিভাৰ। এই গণ্ডক ৰিভাৰ সোণপুৰ ৰিজনত নেপালৰ পৰা আহি নেপালত অৰিজিনেট হৈ এই গণ্ডক ৰিভাৰখন সোণপুৰ এলেকাত আমাৰ গংগাৰ লগত লগ হৈছে। তাৰ পাছত আমাৰ এই গংগাখন আগুৱাই আহি আহি এই কুৰ্চিলা ৰিজনত, যোনটো আমাৰ বিহাৰৰ কুৰ্চিলা ৰিজনত নেপালৰ পৰা অৰিজিন হোৱা এখন নদী, আহি এই কুৰ্চিলা ৰিজনত এণ্টাৰ কৰিছে আমাৰ গংগাৰ লগত। এই নদীখনৰ নাম হ'ল কোচি ৰিভাৰ, আৰু এই কোচি ৰিভাৰখনক আমি চ'ৰ অফ বিহাৰ বুলি কওঁ। চ'ৰ অফ বিহাৰ হিচাপে কোনখন ৰিভাৰ ফেমাছ বুলি যদি সোধে, তেতিয়া আমি এই কোচি ৰিভাৰখনক চ'ৰ অফ বিহাৰ বুলি কওঁ, কাৰণ এই কোচি ৰিভাৰখনে আমাৰ বিহাৰত সকলোতকৈ বেছি বানপানীৰ সৃষ্টি কৰে। আৰু এই নেপালত এই কোচি ৰিভাৰখনক চব সপ্তকোশি ৰিভাৰ বুলি কয়, কাৰণ নেপালৰ পৰা সাতটা ষ্ট্ৰীম লগ হৈ পিনে এই নদীখন ফৰ্ম হৈছে। নেপালত সাতটা ষ্ট্ৰীম, সাতটা ৱাটাৰ বডি ফ্ল' কৰি পিনে এই কোচি ৰিভাৰখন ফৰ্ম কৰিছে, আৰু এই সাতটাৰে চাৰিটা ৱাটাৰ বডি আমাৰ নেপালৰ সেইফালে এণ্টাৰ কৰিছে, আৰু আমাৰ তিনিটা ৰিভাৰ বডিহে আমাৰ ভাৰতবৰ্ষত এণ্টাৰ কৰিছে। আৰু এই ভাৰতবৰ্ষত তিনিটা ৰিভাৰ বডি এণ্টাৰ কৰি পিনে এই কোচি ৰিভাৰ অৰিজিন কৰিছে। এই কোচি ৰিভাৰক আমি চ'ৰ অফ বিহাৰ বুলিও কওঁ। গতিকে আমি নেক্সট পইণ্ট চাম। গতিকে নেক্সট গংগা ৰিভাৰ আগুৱাই আহি আহি এই এইটো পইণ্টত মহানন্দা ৰিভাৰ দাৰ্জিলিঙৰ পৰা ফৰ্ম হয়, আমাৰ গংগা ৰিভাৰত লগ লাগিছে। তাৰ নেক্সট আমি এই গংগা ৰিভাৰ আগুৱাই আহি আহি বাংলাদেশৰ এণ্টাৰ কৰিছে, য'ৰ পৰা আমি ইয়াক পদ্মা ৰিভাৰ বুলি কওঁ। আৰু ই এনেকৈ চাউথৰ ফালে ডিষ্ট্ৰিবিউটাৰী এটা, মই যোনটো কৈছিলোঁ হুগলী ৰিভাৰ, ইয়াৰ এটা ডিষ্ট্ৰিবিউটাৰী হিচাপে এইফালে ফ্ল' কৰিছে। আৰু এই হুগলী ৰিভাৰৰ ৰিভাৰ বেংকতে আমাৰ কলকাতা চিটিখন অৱস্থিত। গতিকে আমি এইখিনি গংগা ৰিভাৰৰ বিষয়ে আলোচনা কৰিলোঁ। গতিকে থুলমূলকৈ আমি গংগা ৰিভাৰখন এবাৰ ৰিভাইজ কৰি ল'ম। গতিকে এই গংগা ৰিভাৰখন প্ৰথমতে ইয়াতে উত্তৰাখণ্ডৰ এটা চটোপান্থ বুলি গ্লেচিয়াৰৰ পৰা অলকনন্দা ৰিভাৰ ফৰ্ম হৈছে, আৰু গংগোত্ৰী গ্লেচিয়াৰৰ পৰা আমাৰ ভাগীৰথী ৰিভাৰ ফৰ্ম হৈছে। ভাগীৰথী আৰু অলকনন্দা দেৱপ্ৰয়াগত লগ লাগি দেৱপ্ৰয়াগৰ আগৰ পৰা আমি এই নদীখনক গংগা ৰিভাৰ বুলি কওঁ। আৰু এই গংগা ৰিভাৰৰ বা এই দেৱপ্ৰয়াগৰ আগত চাৰিটা আৰু প্ৰয়াগ আছে। এই চাৰিটা প্ৰয়াগ হ'ল আমাৰ ধলি গংগাই অলকনন্দাৰ লগত লগ লাগি ফৰ্ম কৰিছে বিষ্ণুপ্ৰয়াগ, আমাৰ নন্দাকিনী ৰিভাৰে অলকনন্দাৰ লগত লগ লাগি ফৰ্ম কৰিছে নন্দপ্ৰয়াগ, আমাৰ পিণ্ডাৰ ৰিভাৰে অলকনন্দাৰ লগত লগ লাগি সৃষ্টি কৰিছে কৰ্ণপ্ৰয়াগ, আৰু আমাৰ যোনটো মন্দাকিনী ৰিভাৰে অলকনন্দাৰ লগত লগ লাগি ফৰ্ম কৰিছে ৰুদ্ৰপ্ৰয়াগ। তাৰপাছত আমাৰ গংগাৰ সকলতকৈ লংগেষ্ট ট্ৰিবিউটাৰী হ'ল যমুনা, আৰু আমাৰ গংগাৰ সকলতকৈ ফাৰ্ষ্ট ট্ৰিবিউটাৰী হ'ল ৰাম গংগা। গংগাৰ সকলতকৈ ডাঙৰ ট্ৰিবিউটাৰী বা ৱাটাৰ ভলিউম হিচাপত যোনটো আমাৰ গংগাৰ সকলতকৈ লাৰ্জ ট্ৰিবিউটাৰী, সেইটো আমাৰ হ'ল ঘাগ্ৰা ৰিভাৰ। এইটো আপোনালোকে চাব পাৰে, এই ঘাগ্ৰা ৰিভাৰ ছাপৰা ৰিজনত আহি লগ লাগিছে, যোনটো আমাৰ বিহাৰত পৰে। তাৰপাছত আমাৰ ইয়াতে এটা পইণ্ট আছে অমৰকণ্টক, য'ৰ পৰা দুটা ৰিভাৰ ফৰ্ম হয়, এটা নৰ্থৰ ফালে এটা চাউথৰ ফালে গতি কৰিছে, এইটো হ'ল চাউথৰ ফালে, এইটো নৰ্থৰ ফালে। চাউথৰ ফালে গতি কৰা ৰিভাৰটোৰ নাম হ'ল নৰ্মদা, আৰু নৰ্থৰ ফালে গতি কৰা ৰিভাৰটোৰ নাম হ'ল আমাৰ সোণ ৰিভাৰ। গতিকে আমি এইখিনি আমি গংগাৰ বিষয়ে জানি ল'লোঁ। গংগাখনৰ লেন্থ আছিলে 25 কিলোমিটাৰ বা 25 কিলোমিটাৰ। গংগাক আমি বাংলাদেশত যোনটো আমি পদ্মা ৰিভাৰ বুলি কওঁ, আৰু গংগা ৰিভাৰ আমাৰ 2008ৰ পৰা আমি নেশ্যনেল ৰিভাৰ অফ ইণ্ডিয়া বুলি জনাজাত। গতিকে এইখিনি আমি গংগা ৰিভাৰৰ বিষয়ে আলোচনা কৰিলোঁ। গতিকে মই ট্ৰাই কৰি আছোঁ লাহে লাহে যাতে আমি ভাৰতবৰ্ষৰ গোটেই ইম্পৰ্টেণ্ট ৰিভাৰ বেচিনকেইটা ষ্টাডি কৰিব পাৰোঁ, আৰু লাহে লাহে থ্ৰু মেপ আমি গোটেই ভাৰতবৰ্ষখন লগতে আমি গোটেই বিশ্বখন ষ্টাডি কৰাৰ এটা চেষ্টা চলাম। গতিকে আজিলৈ ধন্যবাদ।